নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছো। মই পাৰ্থ বৰা। প্ৰিয় দৰ্শক, ভাৰতবৰ্ষত বাওঁপন্থী বামপন্থী নেতা বুলি ক'লেই সততে চকুলৈ অহা ব্যক্তিজন হৈছে সীতাৰাম য়েচুৰি। নাম সীতাৰাম, কিন্তু তেওঁ বামপন্থী চি পি এম দলৰ সাধাৰণ সম্পাদক আছিলে আৰু তেওঁৰ মৃত্যু হৈছে। আপোনালোক সকলোৱে জানে এই শিৰোনাম, ইতিমধ্যে বাতৰি শিৰোনাম দখল কৰিছে। 12 ছেপ্টেম্বৰ তাৰিখে অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সত 72 বছৰ বয়সত সীতাৰাম য়েচুৰিয়ে মৃত্যুবৰণ কৰিছে। তেওঁ এমাহ পূৰ্বেই 19 আগষ্ট তাৰিখে এইমছত তেওঁক ভৰ্তি কৰোৱা হৈছিল। নিউমনিয়া হৈছিল তেওঁৰ আৰু তাৰপিছত তেওঁ ৰিকভাৰ নহ'ল, তেওঁৰ স্বাস্থ্যৰ অৱনতি ঘটিবলৈ ধৰিলে। শেষটো তেওঁ ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিলে আগষ্ট মাহতে আগষ্টৰ 22 তাৰিখে, যিদিনাখন আন এগৰাকী বামপন্থী নেতা প্ৰাক্তন পশ্চিমবংগৰ মুখ্যমন্ত্ৰী বুদ্ধদেৱ ভট্টাচাৰ্যৰ মৃত্যু হৈছিল। চি পি এমৰ জ্যেষ্ঠ নেতা বুদ্ধদেৱ ভট্টাচাৰ্যৰ মৃত্যু হৈছিল, তেতিয়া তেওঁ এটা ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল আৰু তাৰ পিছৰ পৰা কিন্তু তেওঁ কোনো ধৰণৰ বাৰ্তা প্ৰেৰণ কৰিব পৰা নাছিল আৰু ছেপ্টেম্বৰৰ 12 তাৰিখে তেওঁ শেষ নিশ্বাস ত্যাগ কৰিলে। জন্ম হৈছিল আগষ্টৰ 12 তাৰিখ 1952 চনত। তেওঁৰ শৰীৰ তেওঁৰ পৰিয়ালৰ লোকে এইমছত প্ৰদান কৰিব, এইমছত জমা দিব, এইমছত দান কৰিব। সীতাৰাম য়েচুৰিয়ে উইল কৰি থৈ গৈছিল, তেওঁ বিচাৰিছিল তেওঁৰ শৱদেহ কোনো এখন চিকিৎসালয়ত দান দিয়া যাওক, যাতে চিকিৎসা বিজ্ঞানৰ পৰীক্ষা নিৰীক্ষাবোৰৰ কাৰণে তেওঁৰ শৰীৰটো ব্যৱহাৰ কৰিব পৰা যায়, যাক আমি দেহদান বুলি কওঁ। গতিকে আজিৰ দিনটোত সীতাৰাম য়েচুৰিৰ যি শৰীৰ শৱদেহ থোৱা হৈছিলে চি পি এমৰ মুখ্য কাৰ্যালয়ত, দিল্লীৰ গ'ল মাৰ্কেটৰ চি পি এমৰ মুখ্য কাৰ্যালয়ত, যিসকল লোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছিল তেওঁলোকে চি পি এমৰ মুখ্য কাৰ্যালয়ত জ্ঞাপন কৰিলে শ্ৰদ্ধাঞ্জলি। তাৰপিছত কাইলৈ পৰিয়ালৰ লোকে তেওঁৰ শৱদেহ এইমছত দান কৰিব। গতিকে এই কথা এই বাতৰিও শিৰোনাম দখল কৰিছে। তেওঁৰ এজন পুত্ৰৰ কোভিড নাইণ্টিন সৃষ্ট পৰিৱেশৰ সময়ত এজন পুত্ৰৰ মৃত্যু হৈছিল। তেওঁৰ পত্নী সীমা সৃষ্টি এগৰাকী জ্যেষ্ঠ সাংবাদিক আৰু তেওঁৰ এতিয়া এগৰাকী পুত্ৰ। যি কি নহওক, কিছু ইতিহাসৰ পৃষ্ঠাৰ উমন্থন কৰিব বিচাৰিছোঁ। প্ৰথমতেই আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ সীতাৰাম য়েচুৰিক। আৰম্ভণিতে কৈছোঁ, কোনোবা যদি ভাৰতবৰ্ষত বাওঁপন্থী নেতাৰ নাম মনলৈ আহে, দুগৰাকীৰ নামেই মনলৈ আহে আজিৰ প্ৰজন্মৰ। এজন হৈছে সীতাৰাম য়েচুৰি, আনজন হৈছে প্ৰকাশ কাৰাট। নম্বুদৰী পাৰ বা অন্যান্য বামপন্থী নেতাসকল হৰকিষণ সিং সুৰজিৎ ইত্যাদিক আগৰটো প্ৰজন্মই যদিও পৰিচিত, কিন্তু বৰ্তমান প্ৰজন্মৰ কাৰণে এই দুটা নামেই সৰ্বাধিক বেছি পৰিচিত বা এই দুজনেই সৰ্বাধিক জনপ্ৰিয়, দুয়োজনেই চি পি এমৰ নেতা। যি কি নহওক, আমি পুনৰ কৈছোঁ, ইতিহাসৰ পৃষ্ঠা মুকলি কৰিব বিচাৰিছোঁ, দুটামান ইতিহাসৰ পৃষ্ঠা আওৰাব বিচাৰিছোঁ। সীতাৰাম য়েচুৰি ছেইণ্ট ষ্টিফেন্সত তেওঁ শিক্ষা গ্ৰহণ কৰিছিল আৰু তেওঁ ইকনমিক্সৰ দিল্লী বিশ্ববিদ্যালয়ৰ গ'ল্ড মেডেলিষ্ট আছিলে। তেওঁৰ জন্ম হৈছিল চেন্নাই মাদ্ৰাজত 1952 চনত। তেওঁ তেলেগু স্পিকিং এটা পৰিয়ালত তেওঁৰ জন্ম হৈছিল। তেওঁ পিতৃ অভিযন্তা আছিলে, চৰকাৰী চাকৰিয়াল আছিল, মাতৃও চৰকাৰী চাকৰিয়াল আছিল। তেওঁ 1969 চনত তেওঁ দিল্লীলৈ আহিছিল, তাৰ আগলৈকে তেওঁ হায়দৰাবাদ নতুবা চেন্নাইতে আছিলে। 1969 চনত যেতিয়া তেলেংগানা ৰাজ্যৰ সৃষ্টিৰ যি আন্দোলন, সেই আন্দোলনে এক পৰ্যায় পাইছিলগৈ, সেই সময়ত তেওঁ দিল্লীলৈ স্থানান্তৰ হৈছিলে। দিল্লীৰ ছেইণ্ট ষ্টিফেন্স কলেজত মই ক'লোৱেই তেওঁ ইকনমিক্স পঢ়িছিলে, ইকনমিক্সত অনাৰ্ছ লৈ তেওঁ গ্ৰেজুৱেশ্যন লৈছিলে, স্নাতকৰ ডিগ্ৰী লৈছিলে আৰু তাৰপিছত তেওঁ যাব পাৰিলে হয় দিল্লী স্কুল অফ ইকনমিক্সলৈ, কাৰণ তেওঁ গ'ল্ড মেডেলিষ্ট আছিল দিল্লী বিশ্ববিদ্যালয়ৰ ইকনমিক্সৰ গ্ৰেজুৱেশ্যনত। কিন্তু তেওঁ গ'ল গৈ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত, আৰু জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়তে তেওঁ সেই পৰিৱেশ পালে, যি পৰিৱেশৰ যোগেদি বাওঁপন্থী চিন্তাধাৰাই তেওঁক প্ৰভাৱিত কৰিলে আৰু কালক্ৰমত তেওঁ এজন বাওঁপন্থী নেতা হৈ পৰিলে, আখাৰীৰ বাওঁপন্থী নেতা হৈ পৰিলে। মন কৰিব, 2020 চনত দেশৰ আখাৰীৰ বাতৰি কাকত হিন্দুত সীতাৰাম য়েচুৰিৰ এটা ইণ্টাৰভিউ প্ৰকাশ পাইছিল। সেই ইণ্টাৰভিউটোত তেওঁ কৈছিলে, যিদিনাখন তেওঁ ইণ্টাৰভিউ দিবলৈ গৈছিলে জে এন ইউত, যিদিনাখন ভাইভা ভইচ আছিলে, সেইদিনাখন যিগৰাকী ব্যক্তিয়ে তেওঁৰ ইণ্টাৰভিউ লৈছিলে, তেওঁ তৎক্ষণাত হঠাতে তেওঁ সুধিলে, আপুনি ধূম্ৰপান কৰেনে? য়েচুৰিয়ে ক'লে, কৰোঁ। তেতিয়া ক'লে, এটা চিগাৰেট জ্বলাওক। গতিকে তেওঁ থতমত খাইছিলে, কাৰণ সেই ধৰণৰ পৰিৱেশ দিল্লী বিশ্ববিদ্যালয়ত নাছিলে, কিন্তু সেই ধৰণৰ পৰিৱেশ জে এন ইউত সেই সময়ত আছিলে। এইখিনিতে ক'ব বিচাৰিছোঁ, ধূম্ৰপান স্বাস্থ্যৰ কাৰণে হানিকাৰক। যি কি নহওক, তাৰপিছত জে এন ইউত বামপন্থী এক চিন্তাৰ সূচনা কৰিলে সীতাৰাম য়েচুৰিয়ে। তেওঁৰ সহপাঠী আছিল প্ৰকাশ কাৰাট।
যেন জৱাহৰলাল নেহৰু ষ্টুডেণ্ট ইউনিয়নৰ সভাপতিও আছিলে সীতাৰাম য়েচুৰী আৰু এছ এফ আইৰ তেওঁ জে এন ইউ ইউনিটৰ প্ৰেচিডেণ্টো আছিলে আৰু জে এন ইউত থকাৰ সময়তে বিভিন্ন আন্দোলনৰ নেতৃত্ব তেওঁ বহন কৰিছিল আজি তেওঁৰ সৈতে আমি ইন্দিৰা গান্ধীৰ ফটোখন লগাইছোঁ আমাৰ বেকগ্ৰাউণ্ডৰ যিখন ছবি সেই ছবিখনত কাৰণ সীতাৰাম য়েচুৰী জে এন ইউৰ ছাত্ৰ একতা সভাৰ সভাপতি হৈ থাকোঁতে তেওঁৰ নেতৃত্বত যিটো আন্দোলন হৈছিল সেই আন্দোলনৰ যোগেদি তেওঁলোকে বাধ্য কৰাইছিল জে এন ইউ ছাত্ৰ ছাত্ৰীসকলে ইন্দিৰা গান্ধীক পদত্যাগ কৰিবলৈ ইন্দিৰা গান্ধী যেতিয়া ইমাৰ্জেঞ্চিৰ পিছৰ নিৰ্বাচনটোত পৰাজিত হৈছিলে পৰাজিত হোৱাৰ পিছতো তেওঁ জে এন ইউৰ চেঞ্চেলৰ হৈ আছিলে পৰাজিত হোৱাৰ পিছতো প্ৰধানমন্ত্ৰী হৈ প্ৰধানমন্ত্ৰী তেওঁ যেতিয়া হৈ থকা নাছিলে তেওঁ পৰাজিত হৈছিল মোৰাৰজী দেশাই প্ৰধানমন্ত্ৰী হৈছিল তেতিয়াও তেওঁ চেঞ্চেলৰ হৈ আছিলে সীতাৰাম য়েচুৰীৰ নেতৃত্বত ইন্দিৰা গান্ধীৰ ঘৰলৈ এটা 500-জনীয়া জে এন ইউৰ ষ্টুডেণ্টৰ দল পাইছিলগৈ তেওঁলোকে ধৰ্ণা দিছিলে ইন্দিৰা গান্ধীৰ ঘৰৰ বাহিৰত প্ৰথম অৱস্থাত ইন্দিৰা গান্ধীয়ে ক'লে সাক্ষাৎ কৰিম কথা বতৰা পাতিম ছাত্ৰ ছাত্ৰীসকলৰ মাজৰ পৰা 10জনক ভিতৰলৈ যাবলৈ অনুমতি প্ৰদান কৰা হ'ল কিন্তু সীতাৰাম য়েচুৰী আৰু তেওঁৰ 500জন আন আন ছাত্ৰ ছাত্ৰীয়ে বিচাৰিলে তেওঁলোক ভিতৰলৈ নাযায় ইন্দিৰা গান্ধী বাহিৰলৈ আহিব লাগিব ইন্দিৰা গান্ধী বাহিৰলৈ আহিলে সীতাৰাম য়েচুৰীয়ে যিখিনি কথা ক'লে সেইখিনি শুনিলে আৰু তাৰপিছত শুনাৰ পিছতে ইন্দিৰা গান্ধীয়ে জৱাহৰলাল নেহৰুৰ চেঞ্চেলৰ পদবীৰ পৰা আচাৰ্যৰ পদবীৰ পৰা পদত্যাগ কৰিলে ইন্দিৰা গান্ধীক সেই যি মেমৰেণ্ডামখন দি থকাৰ সময়ত যি এখন ফটো সীতাৰাম য়েচুৰীৰ তুলিছিলে কোনোবা সংবাদ প্ৰতিষ্ঠানৰ কেমেৰা পাৰ্চনে সেই ফটোখন আজিও বিখ্যাত গুগলত সেই ফটোখন উপলব্ধ আপোনালোকে চাব পাৰে তাৰপিছত এগৰাকী ভাইচ চেঞ্চেলৰ জইন কৰিব বিচাৰিছিল ইন্দিৰা গান্ধী জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত তেওঁৰ নামটো আছিলে প্ৰফেচাৰ বি ডি নাগ সেই ভাইচ চেঞ্চেলৰজনকো যোগদান কৰিবলৈ দিয়া নাছিলে জে এন ইউ ছাত্ৰ একতা সভাই আৰু যোগদান নকৰাৰ কৰিবলৈ নিদিয়াৰ যি আন্দোলন সেই আন্দোলনৰ নেতৃত্ব বহন কৰিছিল সীতাৰাম য়েচুৰীও গতিকে ছাত্ৰ জীৱনত সীতাৰাম য়েচুৰী যথেষ্ট সক্ৰিয় আছিলে আৰু জে এন ইউত আজিৰ তাৰিখতো বাওঁপন্থী ছাত্ৰ সংগঠনবোৰ সক্ৰিয় আৰু সেই সক্ৰিয়তাৰ যিডাল পুলি সেই পুলিডাল সীতাৰাম য়েচুৰী আৰু প্ৰকাশ কৰাওঁতে জে এন ইউত ৰুই গৈছিলে সেই পুলিডাল ডাঙৰ হৈ আজি এডাল বটবৃক্ষ হ'ল যিডাল বটবৃক্ষক এতিয়াও আন ৰাজনৈতিক চিন্তাধাৰা আই উঘালিব পৰা নাই সেয়া এন এছ ইউ আই হওক বা এ বি ভি পি এ হওক কিন্তু দিল্লী বিশ্ববিদ্যালয়ত ইয়াতকৈ পৃথক এক পৰিৱেশ দিল্লী বিশ্ববিদ্যালয়ত এ বি ভি পি বা সুপন্থী ছাত্ৰ সংগঠনসমূহৰ বা চেণ্ট্ৰিক ছাত্ৰ সংগঠনসমূহৰ অগ্ৰাধিকাৰ বা তেওঁলোকৰ দপদপনি আমি পৰিলক্ষিত কৰোঁ কিন্তু জে এন ইউত কেৱল বাওঁপন্থী ছাত্ৰ সংগঠনসমূহৰে সক্ৰিয়তা বা দপদপনি বিভিন্ন সময়ত পৰিলক্ষিত হয় যি কি নহওক তাৰপিছত জে এন ইউ এৰাৰ পিছত তেওঁ কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়াত মাৰ্কচিষ্টত যোগদান কৰিলে আৰু তাৰপিছত তেওঁ চি পি এমৰ চেণ্ট্ৰেল কমিটিৰ সদস্য হ'ল পলিট ব্যুৰোৰ সদস্য হ'ল 2015ত তেওঁ জেনেৰেল ছেক্ৰেটেৰী হ'ল চি পি এমৰ পৰা দুবাৰকৈ তেওঁ ৰাজ্যসভাৰ সাংসদ হ'ল ৰাজ্যসভাৰ সাংসদ হৈ থাকোঁতে তেওঁ বহুবাৰ বা সাংসদ হৈ থকাৰ আগতেও এই যি মিলিজুলি ৰাজনীতি কোৱেলেশ্যন পলিটিক্স সেই কোৱেলেশ্যন পলিটিক্সত মূলতঃ বিজেপি বিৰোধী দলসমূহত একত্ৰিত কৰাত ডাঙৰ ভূমিকা গ্ৰহণ কৰিছিল বা বিজেপি বিৰোধী শক্তিসমূহত সৈতে বামপন্থী দলসমূহক একেলগ কৰোৱাৰ ক্ষেত্ৰত ডাঙৰ ভূমিকা সীতাৰাম য়েচুৰীয়ে লৈছিল 2004 চনত যেতিয়া কংগ্ৰেছে চৰকাৰ গঠন কৰিছিল সেই চৰকাৰখনত কংগ্ৰেছ দলৰ মাত্ৰ বিজেপিতকৈ 7 নে 8 সদস্য আছিলে অতিৰিক্তভাৱে বিজেপিয়ে 2004 চনত 135খন আসন দখল কৰিছিল কংগ্ৰেছে চাগৈ 140-142খনমান আসন দখল কৰিছিল তৎসত্ত্বেও কংগ্ৰেছে চৰকাৰ গঠন কৰিছিল আৰু বিজেপিয়ে যাতে চৰকাৰ গঠন নকৰে সেই কথা সুনিশ্চিত কৰিবলৈ কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া মাৰ্কচিষ্ট অৰ্থাৎ চি পি এম আৰু চি পি আই কংগ্ৰেছক সহযোগ কৰিছিল এই যি সহযোগিতা কৰাৰ এই যি পৰিৱেশৰ সূচনা কৰিছিল বাওঁপন্থী দলসমূহে কংগ্ৰেছক সহযোগিতা কৰাৰ যি এক পৰিৱেশ সেই পৰিৱেশৰ সূচনা কৰিছিল সীতাৰাম য়েচুৰীয়ে যাতে বিজেপিয়ে চৰকাৰ বনাব নোৱাৰে যি কংগ্ৰেছ চি পি এমৰ এক প্ৰকাৰ শত্ৰু ৰাজনৈতিক শত্ৰু আছিল সেই কংগ্ৰেছৰ লগত সীতাৰাম য়েচুৰীৰ পৃষ্ঠপোষকতাত চি পি এমে চৰকাৰ গঠন কৰিছিল চি পি এম সহযোগী দল আছিল কংগ্ৰেছৰ চৰকাৰখনত যি কি নহওক চি পি এম বা বামপন্থী দলসমূহে মনমোহন সিঙৰ চৰকাৰৰ পৰা সমৰ্থন প্ৰত্যাহাৰো কৰিছিল কিন্তু তাৰপিছত পুনৰ 2009 চনত সমৰ্থন পুনৰ দিছিলে সেই ধৰণৰ বিভিন্ন পৰিঘটনা বা সেই ধৰণৰ সমৰ্থন দিয়া কাৰ্যত সম্ভৱ হৈ পৰিছিল সীতাৰাম য়েচুৰীৰ কাৰণে সেইজন আছিল সীতাৰাম য়েচুৰী তেওঁ বিভিন্ন সময়ত এটা কথা কৈছিল 2017 চনতো তেওঁ সেই মন্তব্য প্ৰদান কৰিছিল লিউ ট্ৰটস্কীৰ সেই মন্তব্য লিউ ট্ৰটস্কী হৈছে সকলো আপোনালোকে জানেই ৰাছিয়াৰ এজন কমিউনিষ্ট লিডাৰ
মার্কসিষ্ট চিন্তাধারায় পরিচালিত লেনিন আর ট্রটস্কিয়ে মিলি সেই অক্টোবর রিভলিউশনের নেতৃত্ব বহন করেছিল সেই বুরঞ্জলী রাশিয়ার বুরঞ্জলী না যাও কোনোবাদিনা যদি অবকাশ পাও সেইবর কথা আপনার সঙ্গে পাতিম কিন্তু আজি আমি সীতারাম ইয়েচুরিতে সীমিত হয়ে থাকি বিচারি লিয়ন ট্রটস্কিয়ে কৈছিলে মার্চ সেপারেটলি স্ট্রাইক টুগেদার পৃথকে পৃথকে পদব্রজ করক পৃথকে পৃথকে সমদল উলিয়াওক কিন্তু স্ট্রাইক একেলগে করক আর সেই চিন্তাধারার যদিও বাওপন্থী চিন্তাধারে পরিচালিত সিপিএম বা সিপিআই কিন্তু কংগ্রেসক সহযোগ করেছিল কংগ্রেসক সমর্থন দিছিল সরকার গঠন করবলে সেইজন আছিল সীতারাম ইয়েচুরি একাডেমিকেলিও বিদ্যাতনিকভাবেও যথেষ্ট সক্রিয় একাডেমিশিয়ানসকলের সঙ্গে যেটা আলোচনা করে একাডেমিশিয়ান হিসাবে আলোচনা করে যেটা সাধারণ লোকের সঙ্গে আলোচনা করে সাধারণ লোকের সদৃশ বা সাধারণ লোকজনে বুঝি পাকিয়ে কথা বতরাব কোবেন বহু ভাষা জানিছিল তেলেগু জানিছিল তামিল জানিছিল বাংলা জানিছিল হিন্দি জানিছিল ইংরাজি জানিছিল পলিগ্লট আসে বহু ভাষা কোব পারিছিল আর সাধারণ মানুষের সঙ্গে এক প্রকার মিলি যাব পড়ার যে গুণ সেই গুণের অধিকারী আছিল সীতারাম ইয়েচুরি এজন ইকনমিষ্ট পলিটিক্যাল ইকনমিত ইন্টারেস্ট গতি বিদেশি যুহ এন জি ও সেই এন জি ও সমূহে ভারত এক যচার আর প্রসার পাইছিল আর সেই এন জি ও সমূহের যোগেদি বিদেশের ইম্পেরিয়ালিস্ট পাওয়ার সমূহে ভারত যধরণে শিপাইছিল তার তীব্র বিরোধিতা করেছিল সীতারাম ইয়েচুরি সেইজন ব্যক্তিক আজি শ্রদ্ধাঞ্জলি জ্ঞাপন করছো এইমসত শেষ নিঃশ্বাস ত্যাগ করলে সেপ্টেম্বরের 12 তারিখে আজির দিনটোর শবদেহ সিপিএমের মুখ্য কার্যালয় রখা হল আর কালিলৈ দেহ এইমসত দান করা হব প্রধানমন্ত্রী নরেন্দ্র মোদীয়েও সেই শ্রদ্ধাঞ্জলি জ্ঞাপন করে এক টুইট করেছে সেই টুইটত লিখিছে সীতারাম ইয়েচুরি আসলে লেফটর বামপন্থী সকলের লিডিং লাইট অফ দি লেফট ফ্রন্ট আর লিখিছে সীতারাম ইয়েচুরি আসলে এগারী ইফেক্টিভ পার্লিয়ামেন্টেরিয়ান কেবল প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে নহয় দেশেই নহয় বিশ্বের বহু রাজনৈতিক নেতা সকলে শেষ শ্রদ্ধা এইজন বামপন্থীর রাজনীতিবিদক জ্ঞাপন করেছে এইজন আছিল সীতারাম ইয়েচুরি যীতারাম ইয়েচুরিয়ে ছাত্র অবস্থাতে একটা আন্দোলনের নেতৃত্ব বহন করে সেই সময়ত ভারতের অন্যতম এগারী শক্তিশালী রাজনীতিবিদ ইন্দিরা গান্ধীক পদত্যাগ করবলে বাধ্য করেছিল পদত্যাগ করপরা জে এন ইউর চ্যান্সেলরের অর্থাৎ আচার্যর পদরপরা প্রিয় দর্শক এই বিশ্লেষণ আগবালো সীতারাম ইয়েচুরিক স্মরণ করবলে শ্রদ্ধাঞ্জলি জানাবলে কারণ এইজন বামপন্থী নেতায় শেষ নিঃশ্বাস ত্যাগ করেছে আপনাদেরও আমার সঙ্গে সংযুক্ত হব পারে সীতারাম ইয়েচুরিক শ্রদ্ধাঞ্জলি জানাব পারে বা তেওঁৰ বিষয়ে কিনা মন্তব্য আগবালে জানাব পারে বা ভারতবর্ষের বামপন্থী আন্দোলনের বিষয়ে যদি মন্তব্য করব বিচারে করব পাৰিব সমান্তরালক আমার এই বিশ্লেষণ কেনে পালে জানাব দেশ বিশ্ব রাজ্যের সকল বাতরির কারণে চাই থাকিব নিউজ18 অসম নর্থ ইষ্ট